নমস্কাৰ, মই তৃষ্ণা পুনৰ মোৰ বাগিচালৈ স্বাগতম জনাইছোঁ। এয়া আজি প্ৰথমে দেখুৱাইছোঁ আপোনালোকক। এইখিনি যোৱাকালি মই ডিগবৈলৈ পঠিয়ালোঁ ফুল, আৰু ইয়াৰ পেকেজিং কাম চলি আছিল মৰ্ণিং টাইমত, আৰু আপোনালোকক দেখুৱালোঁ। মই ডিগবৈলৈ পঠিয়াইছিলোঁ তাৰ জাগুণ বাছত। ডিগবৈ ফুলবিলাক জাগুণ বাছতে তুলি দিয়া হয় আৰু তাৰপৰা তেওঁলোকে গ্ৰাহকে লৈ লয়। বাছৰ ভাড়াটো তেওঁলোকে ভৰে আৰু মই ইয়াৰ পৰা গৈ ফুল বাগানত তুলি দিয়া হয়। বাছত তুলি দিয়া হয় জাগুণ বাছত। এনেদৰে মই পঠিয়াওঁ ডিগবৈ জাগুণ। ডিগবৈ যাব। এই ককপিটখিনি মই গোটেই ব্লকটো পানীত ডুবাই ৰাখি দুঘণ্টা তিনি ঘণ্টা পানীত ডুবাই ৰাখি তাৰ পৰা তুলি ৰাখিছিলোঁ, আৰু ৰ'দ দিয়া নাছিল। সেইটো কাৰণে মই ৰ'দত দিব পৰা নাছিলোঁ, আৰু ৰ'দ দিছে খুব সুন্দৰভাৱে। ৰ'দ দিয়াৰ কাৰণে মই আজি এনেদৰে মেলি দিছোঁ। শুকুৱাব লাগিব ইয়াক, অন্ততঃ মিনিমাম দুদিন তিনিদিনমান শুকুৱাব লাগিব, তাৰপাছতে মই ব্যৱহাৰ কৰিম ইয়াক। আপোনালোকেও এনেদৰে কৰিব, কাৰণ ইয়াতে এই নাৰিকলখিনি আমি ককপিটখিনি আমি বীজাণুমুক্ত কৰি লোৱাৰ পাছতহে আমি মাটিখিনিত ভাৱ মিলাব পাৰোঁ। কাৰণ নাৰিকলৰ ককপিট কপাৰ বনাই আপোনালোকে অনুমান কৰি লওক, সাগৰীয় পাৰত পৰি থকা বহুত নাৰিকল পৰি থকাবোৰ তেওঁলোকে বুটলি আনি মেচিনত দি ককপিট তৈয়াৰ কৰে, আৰু সেই সাগৰীয় পানীত ডুবি থকা নাৰিকলটো নিমখ মিহলি হৈ থাকে, নিমখীয়া পানী মিহলি হৈ থাকে, আৰু সেইটো কাৰণে সেইখিনি দূৰ কৰিবৰ কাৰণে ভালদৰে আমি ধুই ল'ব লাগে। মিনিমাম আপুনি দুবাৰ তিনিবাৰ ধোৱাৰ পাছতেহে আমি তাক পানীৰ পৰা তুলি ল'ব লাগে। আৰু পানীত দুঘণ্টা তিনি ঘণ্টা মই ডুবাই ৰাখোঁ। এটা চোবাচা লৈ গোটেই ব্লকটো ডুবাই দিব লাগে, তাৰপাছতেহে আমি তুলিব লাগে। আৰু তোলোঁতেও আমি চেপি চেপি তুলিব লাগিব, তাৰপাছত পানীটো সম্পূৰ্ণ যাব দিব লাগিব, তাৰপাছত আমি এইখিনি ব্যৱহাৰ কৰিবলৈ পাৰোঁ। যদি আপুনি ব্লকটো ভাঙি মেলি চিধা ডাইৰেক্ট মাটিত মিলাই দিয়ে শুকানে শুকানে, তেতিয়াহ'লে আপোনাৰ ফুলৰ পুলি মৰি যাব, 100% মৰিব, কোনো বাচা চান্সে নাই। এগ্লোনিমা যদি দিয়ে, এগ্লোনিমাটো গোটলৰ ফুল বা গৈ গেলি গেলি আহিব, এনেকুৱা এটা অৱস্থা হ'ব। আপুনি ফুলৰ পুলিটো মিছাতে নষ্ট নকৰিব, লছ নকৰিব, আৰু এইখিনি কাম আমি কৰিব লাগিব। এটা ফুলৰ পুলি ৰুবলৈ কিমানখিনি সাজু হ'ব লাগে আপুনি অনুমান কৰকচোন। এই বাইদেউ আহিছে সোণাৰীৰ পৰা, সোণাৰীৰ পৰা আহিছে। তেওঁ বোলে মোৰ ভিডিঅ' চাই তেওঁ মোৰ চেনেল ছাবস্ক্ৰাইব কৰিছে আৰু ফুল নিবৰ কাৰণে আহিছে, ডিব্ৰুগড় আহিছে আৰু সোমাই গৈছে। আহিব আকৌ, ভাল লাগিলে, বহুত ভাল লাগিলে। জেৰেনিয়ামৰ পুলি সাজু কৰিছোঁ। এয়া যোৱাকালি ৰুইছিলোঁ, এটা মৰিলেই। যোৱাকালি সন্ধিয়া ৰুইছিলোঁ, এইটো এটা মৰিলেই। এইটো পুলি এইটোও মৰিব যেন পাইছোঁ। বহুত নাজুক হয় ইয়াৰ সৰু বেবী পুলিবোৰ। জেৰেনিয়াম সেইটো কাৰণে ইয়াৰ প্ৰাইচটো বেছি হয় সাধাৰণতে, যেতিয়া সৰু পুলিটো ৰুবলৈ বহুত মানে ইয়াক জীয়াই তুলিবলৈ কঠিন হয়। এতিয়া এইটো যাব, মৰিব, আৰু এইটো মৰিলে। যোৱাকালি সন্ধিয়া ৰুইছিলোঁ, কেনেকৈনো কি হ'ল ক'বই নোৱাৰি পুলিবোৰ। এতিয়া কেইটা বাচে কেইটা মৰে, যোৱাকালি সন্ধিয়াই ৰোৱা হৈছিলে। জেৰেনিয়ামৰ প্ৰাইচবোৰ সেইটো কাৰণেই বেছি, আপোনালোকে বহুত নুবুজিব। ইয়াৰে কেইটা মৰিব একো ঠিকনা নাই, ইমান সৰু সৰু বেবী পুলিবোৰ দেখিছেনে। খুব ইয়াৰ গা গছটো কোমল, গা গছটো কোমল হয়। এইখিনি ছাঁ ৰ'দ নপৰা ঠাইতে ৰাখিছোঁ। এইটো যাব, এইটো মৰিব। এতিয়া কোনটো মৰে কোনটো পাছে, এইটোও অৱস্থাটো ভাল নহয়। যোৱাকালি ৰুইছোঁহে আৰু কেইটা পুলি মৰিব, সেইটো কণ্ডিশ্যন বেয়া, সেইটো বেয়া। যিটো সজীৱ হৈ আছে সেইটোহে বাচিব, বাকী মৰিব। কেনেকৈ যে কি হয় বুজিয়ে নাপাওঁ। ইমান আলফুলে ৰুইছোঁ, ইমান আলফুলে ৰোৱা হৈছে, তথাপি এনেকুৱা হৈছে। এনেকৈ ছাঁত ৰাখিছোঁ, চাওকচোন। ৰাতি যাতে এনেকৈ এইফালেদি মুকলি হৈ আছে ওপৰ ছাঁতখনৰ ফালে, এতিয়া ৰাতিপুৱা ৰাতি নিয়ৰ পাবৰ কাৰণে এনেদৰে কাষত ৰখা হৈছে। কেইটা মৰে কেইটা বাচে একো ঠিকনা নাই, কিন্তু ইয়াৰ পুলি প্ৰাইচবোৰ বেছি, প্ৰাইচটো বেছি। ইয়াৰ পুলি প্ৰাইচে হৈছে 15 টকা। সৰু পুলিটোৰ প্ৰাইচ হৈছে, এইটো দামটো হৈছে 15 টকা। আৰু এই 15 টকীয়া পুলিটো বচাবলৈ গৈ, ডাঙৰ কৰিবলৈ গৈ ইয়াৰে কেইটা মৰিব একো ঠিকনা নাই। এইবোৰ
এই ইন্দ্ৰমালতী ডাঙৰ ডাঙৰ হৈ যোৱা পুলিবোৰ মই এই ডাঙৰ পটত 6 ইঞ্চি পটত ৰুবলৈ লৈছোঁ। এইখিনি বহুতেই ৰেডিমেড পটত বিচাৰে, কাৰণ সকলোৱে কষ্ট কৰিব নোৱাৰে আৰু চাকৰি ক্ষেত্ৰত সময়ো নাথাকে, সেইটো কাৰণে বহুতে এনেদৰে ৰেডিমেড পটত বিচাৰে। এইখিনি মানে ৰুই দিলে, এইটো পুলি ৰুই দিলে এতিয়া এই 6 ইঞ্চি পটত ৰুই দিলে আৰু একো কৰিব নালাগে, একো সাৰো দিব নালাগে, মাত্ৰ পানী দি থাকিলেও হ'ব মাজে সময়ে, আৰু খুব সুন্দৰভাৱে ফুলিব। ইমান বুচি এইখিনি মই এতিয়া ৰুই দিম। এতিয়া গোবৰ মাটি দিছোঁ, শাক চপেদি অলপ দিছোঁ, আৰু একো দিয়া নাই, গোবৰ দিছোঁ বেছিকৈ। আৰু গোবৰ বেছি দিয়াৰ লগে লগে গোটেই গছজোপা আকৌ খুব সুন্দৰ ধুনীয়াকৈ আৰু ইয়াৰ 15 দিনৰ পাছতে ফুলি উঠিব। এনেদৰে ৰেডিমেড পটত যদি কাৰোবাক লাগে আপোনালোকে যোগাযোগ কৰিব পাৰে। তিনি ইঞ্চি পটত থকা ফুলবোৰ এনেদৰে মই আকৌ ইয়াত ৰুই দিছোঁ। 3 ইঞ্চি পটত আছিলে, এইটো 3 ইঞ্চি নহয় নেকি? কি ওলোটা পোলোটা হৈ পোৱা, এইটো কেঁচু সাৰতকৈ গোবৰ সাৰ দিলে ফুলবোৰ বেছি ধুনীয়া হয়। পানী শুকাই আছে, গাড়ী আহিলে, ডাষ্টবিন গাড়ী আহিলে, অকৰি দিওঁ কৰা কৰা দিলোগৈ তাত, ডাষ্টবিন দিলা, তেতিয়া এনেকৈ কৈ থাকিব নালাগে। এইখিনি আজি মৰাণত দিছোঁ, গাড়ী ভৰ্তি হৈ আহিছোঁ। কেঁচু সাৰ আৰু এইখিনি আপুনি ভৰাই লওক, নমাওক নমাওক, আপুনি ভুমুৱাই লওক।